হেল্ল' ডিয়াৰ ভিউয়ার্স, ইউসুফ আপডেটত আজি নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' লৈ আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ। চাওক, আজি মই আপোনালোকৰ মাজত আকৌ উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' লৈ। চাওক, য'ত নেকি আজি আলোচনা কৰিম, আপোনালৈ যদি এতিয়ালৈকে স্কুটি ডিলাৰ বা কলেজৰ পৰা ফোন কল অহা নাই, আপুনি কি কৰিব লাগিব, লগতে আপুনি যদি আপোনাৰ চাৰ্টিফিকেটখন এতিয়াও লাভ কৰিবলৈ সক্ষম হোৱা নাই, চ' আপুনি এতিয়া কি কৰিব লাগিব, আজিৰ এইটো ভিডিঅ'ত সবিশেষ কিন্তু আপোনাক জনাই দিয়া হ'ব। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব, আৰু লগতে জনাই দিয়া হ'ব আপোনাক, আপোনাৰ যদি এতিয়ালৈকে লিষ্টত নাম অহা নাই, মানে প্ৰজ্ঞান ভাৰতী স্কুটি ডিষ্ট্ৰিবিউশ্যন লিষ্টত বা মেৰিট লিষ্টত যদি আপোনাৰ নাম এতিয়াও অহা নাই, চ' আপুনি কি কৰিব লাগিব, আপোনাক আজিৰ এইটো ভিডিঅ'ত কিন্তু সবিশেষ দেখুৱাই দিয়াৰ কাৰণে চেষ্টা কৰা হ'ব। চ' যিয়ে নহওক, পলম নকৰাকৈ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰিম। চাওক, মূল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক এটা ৰিকুৱেষ্ট জনাইছোঁ, আপুনি যদি মোৰ ইউটিউব চেনেলত আজি নতুনকৈ ভিডিঅ' চাইছে, আপুনি অনুগ্ৰহ কৰি চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়া এনেধৰণৰ পৰৱৰ্তী সময়ত দৰকাৰী ভিডিঅ'সমূহৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয়। চ' আহক, পলম নকৰাকৈ আজিৰ মূল ভিডিঅ'টোলৈ আৰম্ভ কৰিছোঁ। চাওক, চিম্পলি আপোনাৰ যদি ফোন কল এতিয়ালৈকে অহা নাই, আপুনি কি কৰিব লাগিব, চাওক আপুনি ইয়াৰ কাৰণে আপোনাৰ কাম কৰিবলগীয়া এটাই, সেইটো হ'ল আপুনি ফাৰ্ষ্ট অফ অল আপোনাৰ যিটো মেৰিট লিষ্টত নাম আছিলে সেই লিষ্টখন চাব লাগিব, আৰু তাৰ এগেইনষ্টত যিটো ডিলাৰ আছিলে সেই ডিলাৰখন আপুনি চাব লাগিব। তাৰপিছত আপুনি মানে নটিচ কৰিব লাগিব আপোনাৰ যিটো কলেজ, সেই কলেজ চাওক আপোনাৰ কলেজত ইনফৰ্ম কৰিব লাগিব কথাখিনি, লগতে আপোনাৰ যদি ডিলাৰত আপুনি এতিয়ালৈকে যোৱা নাই বা তাত যদি আপুনি কিবা কাৰণত ডকুমেণ্ট ছাবমিট কৰা নাই, চ' আপুনি তাত চিম্পলি গৈ পেলাই ডকুমেণ্ট ছাবমিট কৰিব লাগিব, আৰু যদি অলৰেডি আপুনি ডকুমেণ্ট ছাবমিট কৰি ৰাখিছিলে তেনেহ'লে আপুনি কি কৰিব, আপুনি দেখা পাব আপোনাৰ নামৰ এগেইনষ্টত ডিলাৰ এখনৰ নাম আছে, সেই ডিলাৰখনৰ এগেইনষ্টত অনাৰজনৰ কি আছে ফোন নাম্বাৰ আছে, সেই নাম্বাৰত আপুনি কল কৰিব, কল কৰি পেলাই আপুনি কথাখিনি ক'ব, যদি কিবা কাৰণত ফোন নালাগে আপুনি সেই ডিলাৰখনলৈ যাব লাগিব। চ' ইয়াৰ পিছত আপোনাৰ যি প্ৰব্লেমটো ছল্ভ হ'ব বুলি মই ভাবোঁ। চ' যিয়ে নহওক, আজিৰ যি ভিডিঅ' এইটোত আছিল এইখিনিয়ে দিবলগীয়া ইনফৰ্মেশ্যন, লগতে মই কৈছিলোঁ যদি আপোনাৰ নাম লিষ্টত নাই তেনেহ'লে আপুনি কি কৰিব লাগিব, ইয়াৰ কাৰণে মোৰ স্পেচিয়েলি এটা বেলেগ ভিডিঅ' বনোৱা আছে, ভিডিঅ'টোৰ লিংক মই ডেচক্ৰিপশ্যনৰ একেবাৰে ওপৰত দি ৰাখিম, আপুনি চিম্পলি তাত সেইটো লিংকত ক্লিক কৰি পেলাই ভিডিঅ'টো এবাৰ চাই ল'ব, তাত সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিয়া হৈছে বা কথাখিনি কোৱা হৈছে কেনেকৈ আপুনি কোনটো প্ৰচেছ আগবাঢ়িব লাগিব, আপুনি যদি নতুনকৈ আপোনাৰ নামটো মেৰিট লিষ্টত আনিব বিচাৰিছে তেনেহ'লে সেই ভিডিঅ'টো এবাৰ চাই ল'ব, লগতে সেইটো ভিডিঅ' এইটো ভিডিঅ'ৰ শেষত আহি যাব, চ' চিম্পলি সেইটো ভিডিঅ' আপুনি চাই ল'ব। চ' যিয়ে নহওক, আজিৰ ভিডিঅ'টোত আছিল এইখিনিয়ে দিবলগীয়া ইনফৰ্মেশ্যন, যদি ভিডিঅ'টো চাই আপুনি ভাল পালে ভিডিঅ'টো তাতে লাইক দিবলৈ নাপাহৰিব, লগতে চেনেলটোত যদি আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া আপুনি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়া এনেধৰণৰ পৰৱৰ্তী সময়ত নিত্য নতুন ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয়। চ' যিয়ে নহওক, আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় ল'ব বিচাৰিছোঁ, পুনৰ লগ পাম আপোনাক ইউসুফ আপডেটৰ পৰৱৰ্তী সময়ত নতুন নতুন ভিডিঅ'ৰ সৈতে। জয় অসম, বাই বাই।